সমষ্টি পুনৰনিৰ্ধাৰণৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰে আমি বিৰোধী আছিলোঁ, অসম জাতীয় পৰিষদ আৰু 12টা ৰাজনৈতিক দল। তাৰ পাছতো নিৰ্বাচন আয়োগে বা চৰকাৰে, বিশেষত চৰকাৰে অতি বলপূৰ্বকভাৱে গাৰ জোৰেৰে তেওঁলোকে সমষ্টি পুনৰনিৰ্ধাৰণৰ প্ৰক্ৰিয়া তেওঁলোকে আগবঢ়াই লৈ যাব খুজিছে। যদিও দেখা গৈছে যে এটা সাংবিধানিকভাৱে স্বতন্ত্ৰ অনুষ্ঠান নিৰ্বাচন আয়োগ, এই আয়োগে গোটেই কাম কৰিছে, কিন্তু মূলত এই সমগ্ৰ প্ৰক্ৰিয়াটো বিজেপিৰ মুনাফাৰ কাৰণে, তেওঁলোকৰ ভোট বেংক সুৰক্ষিত কৰিবৰ কাৰণে এই গোটেই প্ৰক্ৰিয়া তেওঁলোকে কৰিছে বা তেওঁলোকে আগবঢ়াই লৈ গৈছে। আৰু আৰম্ভণিতে সেইকাৰণে তেওঁলোকৰ ফালৰ পৰা বিভিন্ন ধৰণৰ কথা বতৰা তেওঁলোকে উত্থাপন কৰিছিল। তেওঁলোকে কৈছিল যে খিলঞ্জীয়া মানুহৰ ভৱিষ্যত সুৰক্ষিত হ'ব, তেওঁলোকে ভৱিষ্যত সুৰক্ষিত কৰি দিলে। আমি সেই সময়ত স্পষ্টকৈ কৈছিলোঁ যে অসমৰ মানুহৰ ৰাজনৈতিক ভৱিষ্যতৰ সমগ্ৰ ঠিকাটো অশোক সিংহালৰ হাতত অৰ্পণ কৰিছে। আৰু সেইকাৰণে আজি খচৰা প্ৰকাশ হোৱাৰ লগে লগে টুইটাৰ আপোনালোকে চাব যে অশোক সিংহালে নিজৰ টুইটাৰত, টুইটাৰ হেণ্ডেলত তেওঁ দিছে যে মিছন একমপ্লিছড। এইটো মিছনটো অশোক সিংহালৰ মিছন আছিলে নেকি, নে এইটো বিজেপিৰ মিছন আছিলে? ইণ্ডিপেণ্ডেণ্ট এটা ডেম'ক্ৰেটিক অনুষ্ঠানে, তেওঁলোকে স্বতন্ত্ৰভাৱে কাম কৰে, সকলো ধৰণৰ চোৱা চিতা কৰে, এটা এখন আইনমতে পিপুলছ ৰিপ্ৰেজেণ্টেটিভ এক্টৰ মতে গোটেই হয়, আইনী বিধি ব্যৱস্থা মতে গোটেই প্ৰক্ৰিয়া হয়, কিন্তু তাকে নকৰি তেওঁলোকে এই কাম তেওঁলোকৰ নিজৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণে তেওঁলোকে কৰিছে। জানিছিল যে 24 আৰু 26ত তেওঁলোক হাৰিব, অসমৰ ৰাইজে তেওঁলোকক ইতিমধ্যে উপেক্ষা কৰিছে, সেইকাৰণে নিৰ্বাচনত পৰাজয় ৰোধ কৰিবৰ কাৰণেই বিজেপিয়ে অতি খৰখেদাকে খৰতকীয়াকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব খুজিছে। যিসময়ত 2026 চনত পুনৰ সমগ্ৰ ভাৰতবৰ্ষত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব, সেই প্ৰেক্ষাপটতে এই অকল 2.5 বছৰ 2.8 মাহৰ কাৰণে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব খুজিছে। এতিয়া যিহেতু তেওঁলোকৰ ওচৰত ক্ষমতা আছে, গতিকে তেওঁ এই কাম কৰিছে। ন্যায়ালয়ে 3 সপ্তাহৰ সময় দিছিল কেন্দ্ৰীয় চৰকাৰক তেওঁলোকক শপতনামা দিবৰ কাৰণে। আৰু আমাক যিসকল গুচৰীয়া পক্ষ, জাতীয় পৰিষদ বা 12টা ৰাজনৈতিক দলক আমাক আৰু 2 সপ্তাহ আমাক দিছিল তেওঁলোকে তেওঁলোকৰ যিখন শপতনামা তাৰ উত্তৰ দিবৰ কাৰণে। গতিকে 5টা মাহ তেওঁলোকে ৰ'ব লাগিছিল নিৰ্বাচন আয়োগে, বা গোটেই নিৰ্বাচনী প্ৰক্ৰিয়াটোক তেওঁলোকে চাব লাগিছিল, কাৰণ 8A পিপুলছ ৰিপ্ৰেজেণ্টেটিভ এক্টৰ 8A যিহেতু চেলেঞ্জ কৰা হৈছে, এডমিট কৰিছে, সমগ্ৰ প্ৰক্ৰিয়াটোক আমি প্ৰত্যাহ্বান জনাইছোঁ, সেইটোও উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিছে বা এডমিট কৰিছে, গতিকে গোটেই প্ৰক্ৰিয়াটো ৰ'ব লাগিছিল। এতিয়া শেষ আশা উচ্চতম ন্যায়ালয়ৰ ওপৰত, গতিকে আশা ৰাখিছোঁ ন্যায়ালয়ে সকলো ধৰণৰ কথা বতৰা চাই চালি জাৰি পুংখানুপুংখভাৱে চোৱা চিতা কৰি অসমৰ জনগণক তেওঁলোকে ন্যায় প্ৰদান কৰিব। এই তালিকাখনে খিলঞ্জীয়াক সুৰক্ষিত নকৰে, বিজেপিক সুৰক্ষিত কৰিব, বিজেপিৰ ভোট বেংক সুৰক্ষিত কৰিব। তাৰ লগে লগে একেলগতে হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী দিনসমূহত, তেওঁ দিল্লীত চৰকাৰ সলনি হ'লে যিহেতু বিজেপিত নাথাকে, গতিকে তেওঁৰ একান্ত অনুগত যিসকল আছে তেওঁলোকৰ সমষ্টিসমূহ কেনেকৈ সুৰক্ষিত কৰিব পাৰি, সেই ধৰণে সকলো ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰিহে গোটেই কামটো কৰিছে। গতিকে তেওঁলোকে এই গোটেই কথাটো যোগেদি মানুহক বিভ্ৰান্ত কৰিছে, আৰু তেওঁলোকে সেইকাৰণে ক'ব পৰা নাই যে সৰ্বকালৰ কাৰণে অসমৰ মানুহৰ, অসমৰ খিলঞ্জীয়া মানুহ সুৰক্ষিত হ'ব। কৈছে 20 বছৰ 30 বছৰ কাৰণে হ'ব, তাৰমানে তাৰপিছত নহয়, তাৰপিছত ত্ৰিপুৰা সদৃশ পৰিৱেশ হ'ব, তাৰপিছত বদৰুদ্দিন আজমলৰ দৰে মানুহে অসমৰ উপ মুখ্যমন্ত্ৰী হ'ব, সেই বাটটো তেওঁলোকে খুলি দিছে। অসমত, অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত হ'ব তেতিয়াহে যেতিয়া অসম চুক্তি 6নম্বৰ দফা সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰিব, 6নম্বৰ দফাৰ যোগেদি সাংবিধানিক ৰক্ষা কবচ দিব, আসনৰ সংৰক্ষণৰ ব্যৱস্থা কৰিব। এই কামটো দিল্লীয়ে নকৰে, কৰাৰ তেওঁলোকৰ কোনো, তেওঁলোকৰ মন নাই বা তেওঁলোকৰ অসমৰ প্ৰতি দায়বদ্ধতা নাই, সেইকাৰণে তেওঁলোকে গঠন কৰি দিয়া উচ্চ পৰ্যায়ৰ সমিতিৰ প্ৰতিবেদন তেওঁলোকে আজিলৈকে গ্ৰহণ নকৰিলে বা এখন কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ নকৰিলে। নহয় সেইটোৱে কৈছোঁ যে অশোক সিংহালৰ নেতৃত্বত বা অশোক সিংহালৰ হাতত অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত সপি দিয়া, তুলি দিয়া হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকৰ যিটো নিজা এজেণ্ডা, একটো বিজেপি, বিজেপিৰ ভোট বেংক সুৰক্ষিত কৰা, দ্বিতীয় হিমন্ত বিশ্ব শৰ্মা তেওঁৰ অনুগত, তেওঁৰ লগত থকা দাদা ব্ৰিগেড, তেওঁৰ চলানা বৈ যিবোৰ মানুহ বেলেগে বেলেগে আছে বেলেগ বেলেগ ৰাজনৈতিক দলসমূহত, সকলো তেওঁলোকৰ অনুগত মানুহৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত। মিছন একমপ্লিছ মানে এইটো বিজেপিৰ মিছনো নহয়, মিছন একমপ্লিছটো কেনেকৈ ক'ব? এইটো নিৰ্বাচন আয়োগৰ কথা এটা কোনোবা ৰাজনৈতিক দলে
ক'ব পৰাটোৱে মূল কাৰণটোৱে হ'ল। কাৰণ এইটো যদিও দেখিবলৈ নিৰ্বাচন আয়োগে কামটো কৰিছে, গোটেই কামটো কৰিছে বিজেপি দলটোৱে, তেওঁলোকৰ নেতাই অশোক সিংঘালৰ দৰে মানুহে, এইটো ৰাজনৈতিকভাৱে ব্যৱহৃত হৈছে, ইয়াত ৰাজনৈতিকভাৱে এই গোটেই কথাটো জড়িত হৈ আছে। কিন্তু অসমৰ মানুহৰ স্বাৰ্থটো ইয়াত কেতিয়াও সুৰক্ষিত নহয়, বা এইটো অসমৰ মানুহৰ স্বাৰ্থক লৈ মুখলৈ চাই কোনো ধৰণৰ কাম কাজ হোৱা নাই, সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱা নাই।